নমস্কাৰ আৰম্ভ কৰিছো দুটো সংবাদ স্টুডিওত মৰস্মিতা এবাৰ অসমৰ বহিৰাষ্ট্ৰ পৰ্যটকক যৌন নিৰ্যাতন কৰ্মসূত্ৰে কলকাতাত বাস কৰা নেপালৰ এগৰাকী যুৱতী ফুৰিবলৈ আহিছিল মৰিয়নিৰ এগৰাকী বান্ধৱীৰ ঘৰলৈ সন্ধিয়া মৰিয়নিৰ ৰাজপথত টহল দি ঠাকুতে বলি হ'ল এডল লোকৰ নিৰ্যাতনৰ সুটিকৈ কটা চুলিৰ সৈতে পেণ্ট শাৰ্ট পিন্ধি থকা যুৱতী নিজকে নাৰী বুলি প্ৰমাণ দিবলৈ ভৰিবলগা হ'ল চৰম মূল্য এডল যুৱকে পিন্ধি থকা টি-শাৰ্ট আধালৈ ফালি লিংগ সম্পৰ্কে নিশ্চিত হোৱা পাছতহে মুকলাই দিলে যুৱতীগৰাকী আনকি মুকলাই দিয়াৰ পূৰ্বে যুৱকৰ দলটো প্ৰহাৰত মূৰত আঘাত পালে যুৱতীগৰাকী বান্ধৱীৰ ঘৰলৈ ফুৰিবলৈ আহি এনে চৰম নিৰ্যাতন ভোগ কৰাৰ পিছত মৰিয়নি আৰক্ষীৰ কাষ চাপিল যুৱতী কিন্তু থানালৈ গৈও ন্যায়ৰ পৰা বঞ্চিত হোৱাৰ অভিযোগ নেপালৰ যুৱতীগৰাকীৰ আৰক্ষী বহিৰাষ্ট্ৰৰ পৰ্যটকক ন্যায় দিয়াৰ ফলনি নিৰ্যাতনকাৰী পক্ষ লোৱাৰ অভিযোগ ভুক্তভোগী যুৱতীৰ আৰক্ষীৰ পৰা ন্যায় পোৱাৰ কোনো আশা নেদেখি বান্ধৱীৰ ঘৰতে চৰম পথ বাছি লোৱাৰ চেষ্টা কৰিছিল যুৱতীয়ে কিন্তু সৌভাগ্যবশত চৰম পথ লোৱাৰ চেষ্টা ব্যৰ্থ হ'ল প্ৰাণ ৰক্ষা পৰিল যুৱতীগৰাকী তাৰ পিছতে যুৱতীয়ে ইনষ্টাগ্ৰামত সবিশেষ বৰ্ণনা কৰি পোষ্ট কৰিলে এটা ভিডিঅ' ভিডিও ৰাজহুৱা হোৱাৰ পিছতহে গালৰিল আৰক্ষীৰ লগে লগে তৎপৰ হ'ল যোৰহাট আৰক্ষী প্ৰতিজন দোষীক বিচাৰি কঠোৰৰ পৰা কঠোৰ শাস্তি বিহাৰ হুংকাৰ আৰক্ষী অধীক্ষক শ্বেতাংগ মিশ্ৰৰ ইতিমধ্যে কেইবাজনো লোকক গ্ৰেপ্তাৰ কৰি জেৰা কৰাৰ কথা ঘোষণা আৰক্ষী অধীক্ষকৰ কাজিৰঙাত বনকৰ্মী এনকাউণ্টাৰ চোৰাং চিকাৰীলৈ লক্ষ্য কৰি বনকৰ্মী গুলি কহৰা বনাঞ্চলৰ গৰৈমাৰী বন শিবিৰ এলেকাত গুলীচালনা চোৰাং চিকাৰী আক্ৰমণ কৰোতে গুলীচালনা বনকৰ্মীৰ গুলীবিদ্ধ চোৰাং চিকাৰীটো হৈছে মুনালী বলা খাৰিবলৈ সক্ষম হয় আন এটা চোৰাং চিকাৰী বন বিভাগৰ হাতত আছিল কাজিৰঙাত দুই চোৰাং চিকাৰীৰ প্ৰৱেশৰ তথ্য চোৰাং চিকাৰী সন্ধানত হাতীৰে অভিযান চলাইছিল বনকৰ্মীয়ে ঘটনাস্থলীত বন বিভাগে উদ্ধাৰ কৰিছে সাতটাকৈ দুষ্প্ৰাপ্য পিপলি চেংমাছ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত পুনৰ গুলীচালনা গড় খেদিবলৈ শূন্যলৈ গুলীচালনা বনকৰ্মীৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে বিচৰণ জাক জাক গড়ৰ দৃশ্য উপভোগৰ বাবে অঞ্চলটোত ব্যাপক যানজঁট আসন্ন বিপদৰ পৰা ৰক্ষা পৰিল বহু পথচাৰী উদ্যানখনৰ বুঢ়া পাহাৰত গুলীচালনাৰ ঘটনা মহানগরী সোনচালিত অঘটন ব্রহ্মপুত্র দুই কিশোরের সলিল সমাধি সন্ধানীন এজন তিনি কিশোরে আজির দিনের ভাগত আন তিনি সতীর্থরে গা ধুবলে গৈছিল ব্রহ্মপুত্রলৈ ঘটনা সন্দর্ভত নুনমাটি থানাত গোচর পরিয়ালর সন্ধানীন রাহুল দাসর সন্ধানত SDRFর অভিযান অব্যাহত নির্বাচন মুখ্য রাজ্যের রাজপথত টকাৰ উজান চৰাইদেউৰ মৰাণহাটত স্টেটিক সাৰ্ভিলেন্স আৰু ফ্লাইং স্কোয়াডৰ দলৰ তালাচী অভিযানত জব্দ নগদ ধন 1,30,000 টকা মৰাণহাট সোণাৰী পথত তালাচী চলা এখন ইনোভা বাহনৰ পৰা জব্দ কৰে ধনৰাশি বাহনখনৰ চৰাইদেউ জিলা যুৱ কংগ্ৰেছৰ সভাপতি গোকুল গগৈয়ে লৈছিল ভাড়াত বাহনত কংগ্ৰেছ দলৰ নিৰ্বাচনী প্ৰচাৰ পত্ৰ বেনাৰ পোষ্টাৰ আদি উদ্ধাৰ কৰে অভিযানকাৰী দলটোৱে ষ্টেটিক সাৰ্ভিলেন্স দলে বাহনখন থানালৈ নি তদন্ত অব্যাহত ৰাখিছে ঘটনাৰ সময়ত বাহনখনত আছিল তিনিজন লোক কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহৰ অসম ভ্ৰমণ বাতিল হুজাইত আছিল অমিত শাহৰ জনসভা লখিমপুৰ আৰু গহপুৰতো আছিল শাহৰ জনসভা 7-8 এপ্ৰিলৰ দুদিনীয়া ভ্ৰমণসূচী বাতিল পৰৱৰ্তী ভ্ৰমণসূচী 11 এপ্ৰিলত হোৱাৰ সম্ভাৱনা দুদিনীয়া ভ্ৰমণসূচীৰ অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী 16 এপ্ৰিলৰ সন্ধিয়া গুৱাহাটীত উপস্থিত হ'ব মোদী নিশা কইনাধৰাত থকাৰ সম্ভাৱনা প্ৰধানমন্ত্ৰীৰ 17 এপ্ৰিলত নলবাৰীত সম্বোধন কৰিব বিশাল জনসভা ৰাজ্যিক বিজেপিৰ সভাপতিৰ হেলিকপ্টাৰ যাত্ৰাত অঘটন ভৱেশ কলিতাৰ হেলিকপ্টাৰত যান্ত্ৰিক বিজুতি মাহমৰা সমষ্টিৰ নাহৰ হাবি চাহ বাগিচাত এই ঘটনা স্থলপথেৰে যাত্ৰা বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ সোণাৰীৰ বৰুৱা নগৰ আৰু তিয়ক ৰজাবাৰীত ভৱেশ কলিতাৰ সভা নগদ প্ৰদ্যুৎ বৰ্ডলৈ নতুন ৰাজনীতি মনোনয়ন দাখিলৰ পিছতে AIUDF প্ৰাৰ্থী আমিনুল ইছলামৰ ঘৰত উপস্থিত হ'ল কংগ্ৰেছ প্ৰাৰ্থীজন আমিনুল ইছলামৰ পৰিয়ালৰ সৈতে মত বিনিময় কৰিলে প্ৰদ্যুৎ বৰ্ডলৈ ৰঙালী বিহু উপলক্ষে টাৰ্টল ব্ৰেণ্ডে গুৱাহাটীৰ বিভিন্ন প্ৰান্তত আয়োজন কৰিছে মত বিনিময় অনুষ্ঠান প্ৰতিটো অনুষ্ঠানতে অংশগ্ৰহণ কৰিছে জুবিন গাৰ্গে মহানগৰী চেণ্ট্ৰেল মলত আয়োজিত অনুষ্ঠানতো জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গ উপস্থিত বিহুৰ সংগীতানুষ্ঠানক লৈ জুবিন গাৰ্গৰ প্ৰতিক্ৰিয়া 13 এপ্ৰিলত আজাৰাৰ পৰা আৰম্ভ হ'ব জুবিনৰ বিহুৰ অনুষ্ঠান পূৰ্বৰ দৰে জুবিনে এইবাৰ পৰিৱেশন নকৰে সংগীতানুষ্ঠান বছা বছা স্থানতহে জুবিনে পৰিৱেশন কৰিব সংগীতানুষ্ঠান চিনেমাৰ ব্যস্ততাৰ বাবে কমকৈ কৰিব বিহুৰ অনুষ্ঠান সম্পূৰ্ণ দ্বিতীয় পৰ্যায়ৰ মনোনয়ন পৰীক্ষা নগাঁও লোকসভা সমষ্টিৰ 2 প্ৰাৰ্থীৰ মনোনয়ন বাতিল কৰিমগঞ্জ লোকসভা সমষ্টিৰ এজন প্ৰাৰ্থীৰ মনোনয়ন বাতিল 62গৰাকী প্ৰাৰ্থীৰ মনোনয়ন বৈধ বিবেচিত শনিবাৰ যোৰহাট শিৱসাগৰত প্ৰচাৰ চলাব মুখ্যমন্ত্ৰীয়ে পুৱা 11 বজাত তিতাবৰৰ বোকাহুলাত মুখ্যমন্ত্ৰী প্ৰচাৰ সভা দুপৰীয়া 1 বজাত মৰিয়নিৰ মেইবেলাত প্ৰচাৰ অভিযানত অংশ ল'ব মুখ্যমন্ত্ৰীয়ে আবেলি 3 বজাত নাজিৰাত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী ৰেলী ডিব্ৰুগড় চৌকিডিঙিত সোণোৱালৰ নিৰ্বাচনী প্ৰচাৰ বিধায়ক প্ৰশান্ত ফুকনক লগত লৈ নিৰ্বাচনী প্ৰচাৰ চলালে সৰ্বানন্দ সোণোৱালে প্ৰচাৰ অভিযানত অংশ ল'লে ৰামেশ্বৰ তেলীয়ে একেলগ হ'বলৈ সাজু হৈছে অখিল গগৈ আৰু লুৰিণজ্যোতি গগৈ লোকসভা নিৰ্বাচনৰ পিছতে একেটা দলতে চামিল হ'ব অখিল গগৈ আৰু লুৰিণজ্যোতি গগৈ নাহৰকটীয়াত এই গুৰুত্বপূৰ্ণ ঘোষণা অখিল গগৈ Okhil Gogoi Netritatin Raizor Dol aru Luin Juti Gogoi Netritatin Asom Jatiyo Porishod samil hoi gothon koribo ek rajnoitik dol. Lokosabha nirbachanor pisote gothon kora hobo notun dolto. Notun rajnoitik dolto netrito thakibo Okhil Gogoi aru Luin Juti Gogoi ekhon opor keba lagi alosona kora hoise buliyo janiboloi diye Okhil Gogoi. Rajasthanar Pradhanmantri Modir nirbachani prochar Rajasthanok Judhar di Saksha Pradhanmantri Rajasthanoto Modir ab ki bar 400 par slogan. Lakhimpur Montreal John Tamala Borua nirbachani prochar Lakhimpur Samostir Prathi Pradhan Boruar hoi prochar Bahgor Deuri gaon prochar obhijan Montreal. Lahwalor Alfar namor byabsayik dhon dabir ghotona notun Bosapothar gaon juba byabsayi Arun Gohaik phone joge Alfa Satinor namor dhon dabi ghotona pisote onchol juri tibro sanchoyo. Dhomdabi phone laugh kora pisote arokhir kaksape juba byabsayi Arun Gohaik itimite ghotona joritor sondehot arokhi atok korise Ismail Nag aru Sanjay Rai namor duijonok vitor duira ghor filobari aru dhola kopatoli Kibakagor BJP dolor artho samajik jorip form bitoronok loi utijona Serekapar Khilwa gaor 5 nong wardor utijona raijor dolor neta kormire BJP kormi sokolor tibro bag bitondo BJP ene kandot nirbachon ayogok hastক্ষেপ কৰিবলৈ আহ্বান জনায় ৰাইজৰ দলে Odhike Koos Bihar Rajya Gathonor David Dehor Horbusso Nyayalor Kaksapice Antarashtriya Koos Rajbonshi Hontha. Bongaigaon Hongbarmelar Ayojon Kori Nyayalor Odhihik Bitit Prithok Rajya Gathonor David Honggothontoe Nyayalor Jono Abedonor Bitit Ek Gosor Ruju Kore. Jubokor Atmohatyaar Gosorot Karabakh Khati Ahi Hongbar Madhyomor Sonnmukhot Mukh Khulise Swati Bidhan Boruai. Mita Mansur Alomor Porialor Sokolo Obhijogok Nachat Swati Bidhan Boruar Bidhanor Mote Mansur Alomor Mitut Ek Gophir Horojontro Lukai Ase. এবছৰ ধৰি বিধানৰ চেম্বাৰত কাম কৰিছিল মনসুৰে হুজুক বুজি মনসুৰ আৰু মাত্ৰই নিচাযুক্ত দ্ৰব্য খুৱাই ভিডিঅ' কৰি ব্ল্যাকমেইলিং কৰাৰ অভিযোগ বিধানৰ পিছত সেই সুযোগ গ্ৰহণ কৰি বিধানৰ পৰা মনসুৰ আৰু মাত্ৰই ধন দাবী কৰাৰ অভিযোগ বিধান বৰুৱাৰ পূৰ্বেও জালুকবাৰী থানাত মনসুৰৰ বিৰুদ্ধে যৌন নিৰ্যাতনৰ গোচৰ তৰিছিল বিধানে নুমলিগড়ৰ বকিয়ালৰ উঠাৰ মৃত নাহৰ ফুটুকি বৰ্তমানলৈ জানিব পৰা হোৱা নাই নাহৰ ফুটুকিটোৰ মৃত্যুৰ কাৰণ বন বিভাগৰ লোকে মৃত নাহৰ ফুটুকিটো উদ্ধাৰ কৰি প্ৰেৰণ কৰিছে মৰণোত্তৰ পৰীক্ষাৰ বাবে Anabarik Bohoput guest house number lodged STF4 Ovisan of Jobda Bihot Poriman drugs jobda. Lost to attack Kutarpura drugs for Grepra Sojan Luka, Putorotako Sapunor Bakosa Luka Kisil drugs. Congress Itia, Dutokia, Nosola Posa, Pamp Nuhuagari, Hibokagor, Nibasuni Prosasola, Congress of Gator Tibro Kotako Bescolitar, Zurha Lukohova Homosi Topon Kumar Gogoi, Ahoy, Lakhadik Buta Joy Hobobu, Habi Dabi Kurilem of Bescolitar. Okhil Gogoi Gaurav Gogoi hoi prochar solale ulabh nohobo boli montobyo Bhabesh Kolitar Okhil Gogoi jura dia kaam kori ase ohabar AIUDF jura diba pare boli montobyo korise Bhabesh Kolitar Moluna dakhil korar pisote Congressor Prathi Pradyut Bordoloi uposthit hoi Nagaon AIUDFৰ Prathi Aminul Islamor bahogrihot Pradyut Bordoloi লগত আছিল Congress bidhayok Nurul Huda Moluna dakhilor pisote Pradyut Bordoloi Aminul Islamor ghor uposthit hoak loi tibro sancholo সাংবাদিকৰ প্ৰশ্নত প্ৰদ্যুৎ বৰদলৈ কয় বিধায়ক আমিনুল ইছলামৰ পিতৃ মৃত্যুৰ খবৰ লবলৈহে তেওঁ ইয়ালৈ আহিছিল ফৰাইঘাট দলঙৰ অঘটন নতুন ফৰাইঘাট দলঙৰ পৰা জপিয়াই যুৱকৰ আত্মহত্যা বৰ্তমানলৈকে উদ্ধাৰ হোৱা নাই মৃত যুৱকজনৰ পৰিচয় নদী আৰক্ষীয়ে ব্ৰহ্মপুত্ৰৰ বুকুৰ পৰা উদ্ধাৰ কৰিছে যুৱকজনৰ মৃতদেহ সমাগত বাৰিষাৰ পূৰ্বে গুৱাহাটী পৌৰ নিগমে নলা নৰ্দমা সমূহৰ আৰম্ভ কৰিছে খনন নিয়মমাফিকভাৱে পৌৰ নিগমে পৰিষ্কাৰ কৰিছে বৈশিষ্ট নৈ ভৰলু নৈ কৃত্ৰিম বান উদ্ধাৰৰ বাবে প্ৰচেষ্টা গুৱাহাটী পৌৰ নিগমৰ Kokurajhar ghore ghore koi nirbachani prochar BPFৰ প্ৰাৰ্থী খাম্ফা বৰগোহাঁই ভাটাৰমাৰী সমুহীয়া ভৱনত আয়োজিত এক নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিছে খাম্ফা বৰগোহাঁই নিৰ্বাচনী প্ৰচাৰ চলাই সাংসদ নৱকুমাৰ শৰণীয়াক তীব্ৰ কটাক্ষ খাম্ফা বৰগোহাঁইৰ শৰণীয়াৰ বিৰুদ্ধে ভুৱা জনজাতি প্ৰমাণ পত্ৰক লৈ গুৱাহাটী উচ্চ ন্যায়ালয়ে যি ৰায়দান প্ৰদান কৰিছে সেয়া বহু পূৰ্বে হ'ব লাগিছিল বুলি মন্তব্য কৰিছে খাম্ফা বৰগোহাঁই ৰঙিয়াল মহকুমা প্ৰশাসনে উন্মোচন কৰিছে নিৰ্বাচনী মেস্কট এই উদ্দেশ্যে প্ৰশাসনে উলিয়ালে সাইকেল ৰেলী Rongiar ঐতিহাসিক হৰদত্ত বীৰদত্ত ভৱনৰ পৰা আৰম্ভ হোৱা সাইকেল ৰেলীটো ৰঙিয়াৰ মাজ মজিয়াৰে আগবাঢ়ি আকৌ হৰদত্ত বীৰদত্ত ভৱন চৌহদতে সমাপ্ত হয়। মুছলপুৰত বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ নিৰ্বাচনী প্ৰচাৰ মুছলপুৰত নিৰ্বাচনী পৰিচালনা সমিতিৰ কাৰ্যালয় মুকলি কৰি জয়ন্ত বসুমতাৰীয়ে কয় নৰেন্দ্ৰ মোদীক তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী পাতিবলৈ সাজু বিজেপি ইউপিএ। BPFৰ খাম্ফা বৰগোহাঁই আগন্তুক লোকসভা নিৰ্বাচনত কোনো ফেক্টৰ নহয় বুলি দাবী জয়ন্ত বসুমতাৰী। আনহাতে BPFৰ প্ৰাক্তন নেতা চন্দন ব্ৰহ্ম UPPL যোগদান কৰাটো কিমান সত্য বুলি সাংবাদিকে সোধা প্ৰশ্নৰ উত্তৰত জয়ন্ত বসুমতাৰীয়ে কয় যে চন্দন ব্ৰহ্মলৈ খোলা আছে UPPLৰ দুৱাৰ। মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ সভাত অথন্তৰ মুখ্যমন্ত্ৰীৰ ভাষণৰ সময়তে আৰক্ষীৰ হতাহতীয়া একাংশৰ মুখ্যমন্ত্ৰীৰ ভাষণৰ সময়তে ৰাজপথৰ একাংশৰ আন্দোলন অসমমালা পথ নিৰ্মাণৰ ক্ষতিগ্ৰস্ত পৰিয়ালক ক্ষতিপূৰণ নিদিয়াত প্ৰতিবাদ কৰি গ্ৰেপ্তাৰ তিনিচুকীয়া জিলা ছাত্ৰ মুক্তি সংগ্ৰাম কমিটিৰ সভাপতি উমানন্দ মুদৈ মৰাণৰ তিনিচুকীয়া জিলাৰ ডিগবৈ বিধানসভা সমষ্টিৰ অন্তৰ্গত বালিজানত অনুষ্ঠিত সভাত এই ঘটনা পুনৰ বিতৰ্ক দবকা টোল গেট দবকাত ৰখাই থোৱা গাড়ীৰ টোল কৰ কাটিলে বিক্ৰীৰ আতি টোল প্লাজায় চাহাবুদ্দিন মজুমদাৰ নামৰ ব্যক্তিজনৰ কাষ চাপিছে দবকা টোল কৰ্তৃপক্ষ ব্যক্তিজনে ঘটনাটো টোল গেট কৰ্তৃপক্ষৰ দৃষ্টিগোচৰ কৰে যদিও টোল কৰ্তৃপক্ষ কোনো সুদূতৰ দিব নোৱাৰিলে দবকা টোল গেটৰ এনে কাণ্ড তীব্ৰ গহপুৰ উত্তৰাঞ্চলৰ আমলাইগুৰিত গাঞ্জাৰ ৰমৰমীয়া বেহা বিশেষ সূত্ৰৰ পম খেতি গহপুৰ আমলাইগুৰিত 17 কেজি গাঞ্জা জব্দ কৰিবলৈ সক্ষম হৈছে গহপুৰ আৰু ৰাজা মুছুমতাৰী নামৰ যুৱকজনৰ ঘৰৰ পৰা জব্দ 17 কেজি গাঞ্জা গাঞ্জাখিনিৰ আনুমানিক মূল্য প্ৰায় 80,000 টকা ধৃত ৰাজা মুছুমতাৰীক আৰক্ষীৰ হাজত খবৰ আছে দ্ৰুত সংবাদ লৈছো এটি বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল ৰকিবুল হুছেইনে সহযোগিতা বিচৰা নাই আব্দুল ৰছিদ মণ্ডলক এবাৰো যোগাযোগ কৰা নাই ৰকিবুল হুছেইনৰ নিৰ্বাচনী সভাত উপস্থিত নাই ৰছিদ মণ্ডল তিহু বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ নিৰ্বাচনী প্ৰচাৰ তিহু সমষ্টিৰ মুকালমুৱাৰ নাৰায়ণপুৰ মিনি ষ্টেডিয়ামত নিৰ্বাচনী সভাত অংশগ্ৰহণ ফণীভূষণ চৌধুৰী বৰপেটাত অগপৰ প্ৰতিটো বুথৰ কাৰ্যকৰ্তাসকলক ভোটাৰৰ দৰে ঘৰে ঘৰে যোৱাৰ নিৰ্দেশ ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ ফণীভূষণ চৌধুৰী 3 লাখৰ অধিক ভোটত জয়যুক্ত হোৱাটো নিশ্চিত বুলি দাবী ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অসমৰ উন্নয়ন বিকাশৰ বাবে কৰা কামক লৈ ৰাইজ সন্তুষ্ট বুলি মন্তব্য অগপৰ জ্যেষ্ঠ নেতা ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ UCC কাৰ্যকৰী কৰাটো বিজেপি চৰকাৰ প্ৰতিশ্ৰুতি কাৰ বাবে কোনো লোকৰ নাকচ নহয় নাগৰিকত্ব নিউজ 18ৰ আছুতীয়া সাক্ষাৎকাৰত ঘোষণা প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ এক দেশ এক নিৰ্বাচনৰ ব্যৱস্থাই ৰাহি কৰিব সময় আৰু ব্যয় দেশৰ দুৰ্নীতি ৰোধ কৰিবলৈ দায়বদ্ধ বিজেপি চৰকাৰ দুজনকৈ মুখ্যমন্ত্ৰী কাৰাগাৰলৈ নিক্ষেপ কৰা সন্দৰ্ভত নেটৱৰ্ক 18ৰ মুখ্য সম্পাদক ৰাহুল যোশীৰ সৈতে হোৱা সাক্ষাৎকাৰত ৰাজনাথ সিঙে কয় যে দুৰ্নীতি উৎখাটৰ বাবে চৰকাৰ পদক্ষেপ গ্ৰহণ কৰিব কংগ্ৰেছৰ নিৰ্বাচনী ইস্তাহাৰ প্ৰকাশ ইস্তাহাৰত কংগ্ৰেছে দিলে 25টা গ্যাৰান্টি পঞ্চ ন্যায় প্ৰতিষ্ঠাৰ প্ৰতিশ্ৰুতিৰে কংগ্ৰেছে প্ৰকাশ কৰিলে পৰৱৰ্তী 5টা বছৰৰ ভিজন ডকুমেণ্ট হেলিকপ্টাৰে ইটোৰ পিছত সিটোকৈ সমষ্টি নিৰ্বাচনী প্ৰচাৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ ডিব্ৰুগড়ত ঘৰে ঘৰে নিৰ্বাচনী প্ৰচাৰ বিৰোধী ঐক্যমঞ্চৰ লুইন জ্যোতি গগৈ 19 এপ্ৰিলত ৰাজ্যৰ 5টা সমষ্টিত হ'ব লোকসভা নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোট ডিব্ৰুগড় লখিমপুৰ কাজিৰঙা যোৰহাট আৰু শোণিতপুৰ লোকসভা সমষ্টিত হ'ব প্ৰথম পৰ্যায়ৰ নিৰ্বাচন পৰীক্ষা কৰা হ'ল দ্বিতীয় পৰ্যায়ৰ মনোনয়ন পত্ৰ দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে 38 গৰাকী প্ৰাৰ্থীয়ে দাখিল কৰিলে মনোনয়ন পত্ৰ বৃহস্পতিবাৰে অন্ত পৰিল দ্বিতীয় পৰ্যায়ৰ মনোনয়ন দাখিল পৰ্ব 26 এপ্ৰিলত ৰাজ্যৰ 5 সমষ্টিত হ'ব দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ নগাঁও দৰং ওদালগুৰি ডিফু কৰিমগঞ্জ আৰু শিলচৰ লোকসভা সমষ্টিত হ'ব ভোটগ্ৰহণ 8 এপ্ৰিলত মনোনয়ন প্ৰত্যাহাৰৰ অন্তিম দিন গান্ধী পৰিয়ালৰ দুৰ্গ আমেথিত প্ৰতিদ্বন্দ্বিতা কৰাৰ মন প্ৰিয়ংকা গান্ধীৰ স্বামী ৰবাৰ্ট বাদ্ৰাৰ আমেথিত পঞ্চম পৰ্যায় তথা 20 মে'ত অনুষ্ঠিত হ'বলগীয়া নিৰ্বাচনৰ বাবে কংগ্ৰেছে এতিয়া ঘোষণা কৰা নাই প্ৰাৰ্থীৰ নাম সোনিয়া গান্ধীয়ে প্ৰতিনিধিত্ব কৰা ৰায়বেৰেলী সমষ্টিত প্ৰিয়ংকা গান্ধীৰ নাম উচ্চাৰিত হৈ আছে সোনিয়া গান্ধী ইতিমধ্যে লোকসভা এৰি ৰাজ্যসভাৰ সাংসদ হিচাপে আৰম্ভ কৰিছে প্ৰতিদ্বন্দ্বিতা 20 মে'ত ৰায়বেৰেলীত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ নিৰ্বাচনী আচৰণ বিধি উলংঘনৰ অভিযোগ অগপৰ বিৰুদ্ধে শিৱসাগৰ ৰুদ্ৰসাগৰত অসম গণ পৰিষদ দলে মুকলিকৈ নিৰ্বাচনী আচৰণ বিধি উলংঘা কৰাৰ অভিযোগ উত্থাপন কৰিছে বিৰুদ্ধে ইতিমধ্যে নিৰ্বাচন আয়োগলৈ প্ৰেৰণ কৰিছে পত্ৰ ৰাজহুৱা খেলপথাৰত নিৰ্বাচনী কাৰ্যালয় খোলাৰ বাবে উত্থাপন হৈছে এই অভিযোগ ৰাজ্যত উৎকোচ লৈ গ্ৰেপ্তাৰ চৰকাৰী কৰ্মচাৰী তথ্য প্ৰমাণ দাখিলত ব্যৰ্থ তদাৰকী দুৰ্নীতি নিবাৰক শাখা 2021 চনৰ পৰা চলিত বৰ্ষৰ 19 নৱেম্বৰলৈ 188জন গ্ৰেপ্তাৰ কৰিছে তদাৰকী আৰু দুৰ্নীতি নিবাৰকে ইয়াৰে 52জনক গ্ৰেপ্তাৰ কৰিছিল অপৰাধ অনুসন্ধান শাখাই নিৰ্বাচনৰ প্ৰাক্ষণত কংগ্ৰেছৰ ব্যাপক খহনি অব্যাহত ৰখাৰ সময়ছোৱাতে গহপুৰ কংগ্ৰেছত দেখা গ'ল উলুটা ছবি গহপুৰৰ ৰাজগড়ত কংগ্ৰেছত যোগদান কৰিলে 2.5 শতাধিক লোকে বিশ্বনাথ জিলা কংগ্ৰেছৰ উদ্যোগত পূব ছয়দুৱাৰ ব্লক কংগ্ৰেছৰ সহযোগত এই যোগদান কাৰ্যসূচী অনুষ্ঠিত হয় পুনৰ পৰা ঠেলামৰা ৰাজহ চক্ৰ বিষয়া কাৰ্যালয়ত ভয়ংকৰ অগ্নিকাণ্ড নিশা চক্ৰ বিষয়া কাৰ্যালয়টোৰ জ্যেষ্ঠ সহায়কৰ কোঠা আৰু অইন এটা কোঠাত লাগিল জুই বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ডৰ সন্দেহ গহপুৰ বিলতীয়াত বিহুলৈ বুলি পেঁপা গগনা সুতুলি টকা আদি নিৰ্মাণ কৰাত ব্যস্ত শিল্পী দিগন্ত বৰায়ো ৰঙালী বিহুলৈ বুলি সাজি উলিয়াইছে লাহৰি গগনা ৰামধন গগনা লুপ্তপ্ৰায় চুঙা গগনা সুতুলি পেঁপা আদি তামুৰ পৰা উলুবাৰীত চহা গাঁৱলীয়া পৰিৱেশৰ ৰঙালী গাদৰাৰ বিশেষ আয়োজন গাঁওখনৰ প্ৰত্যেক জীয়ৰী বোৱাৰী মহিলাই তাঁতশালত কাপোৰ লগাই বিহুগীত জুৰি ব্যস্ত হৈ পৰিছে ৰঙালী গাদৰিবলৈ এফালে যদি তাঁতশালত কাপোৰ বৈছে আনফালে মহিলাসকলে বিহুগীতো জুৰিছে ৰঙাপৰা বেজবৰুৱা সংঘৰ উদ্যোগত আৰু ঢেকিয়াজুলি সপ্তৰ্ষি লোককলা কৃষ্টি একাডেমীৰ সহযোগত অনুষ্ঠিত হোৱা 12 দিনীয়া বিহু কৰ্মশালাখনিৰ সফল সামৰণি পৰিছে। সামৰণি দিনটো ঢোল, পেঁপা, তাল, গগনাৰ শব্দ আৰু বিহু গীতেৰে ৰজনজনাই উঠিছে বেজবৰুৱা সংঘৰ বাকলি। বাক্সা জিলাৰ বৰমাৰ হাতী উঠৰ কানুৰাম দাসে নিৰ্মাণ কৰা ঢোল, পেঁপাৰ শব্দত ৰজনজনাই উঠে বিহু মঞ্চ। প্ৰাচীন লোকবাদ্যসমূহৰ ভিতৰত বৰ ঢোল, নাগাৰাৰ লগতে বড়ো জনগোষ্ঠীৰ মাদলো অতি নিখুঁতভাৱে তৈয়াৰ আৰু মেৰামতি কৰা ভিত্তিটোৰ সৈতে জড়িত হৈ আছে কানুৰাম দাস। ৰাজ্যজুৰি ৰঙালী বিহু গানৰ ব্যাপক প্ৰস্তুতি টিয়কৰ বনাই ৰবি গাঁৱৰ দিগন্ত শইকীয়াই বড়ো, ৰাভা, মিচিং, কাৰ্বিৰ পৰা আৰম্ভ কৰি বিভিন্ন জাতি জনগোষ্ঠীৰ চিনাকি স্বৰূপ পৰম্পৰাগত সাজপাৰৰ লগতে গামোচাৰ নানা প্ৰকাৰ ফুলসমূহ সংৰক্ষণ কৰিছে দিগন্ত শইকীয়াই। বিহুলৈ সাজু হৈছে উখা নগৰী তেজপুৰৰ দ বেচেৰিয়াৰ ৰাংঢালী বিহুৱা দল। বিহুলৈ বুলি সাজু হৈছে 50ৰ পৰা 60 ঊৰ্ধৰ মহিলাৰ জেং বিহু দল। গাঁওখনৰ 80 ঊৰ্ধৰ বিহুৱা পুষ্পেন্দ্ৰ ৰবৰাৰ নেতৃত্বত দ বেচেৰিয়া চাপৰিৰ সুন্দৰ প্ৰাকৃতিক পৰিৱেশত চলিছে আখৰা। বিহুলৈ মাজত মাত্ৰ কেইটামান দিন বাকী। বাইহাটা চাৰিআলিৰ শিপিনীসকল ব্যস্ত বিহুৱান বোৱাত। গাঁৱৰ শিপিনীসকলে একেলগে মিলি বিহুৱান বোৱাত ব্যস্ত। বিভিন্ন প্ৰান্তলৈ বাইহাটা চাৰিআলিৰ পৰা নিয়া হৈছে বিহুৱান। বাইহাটা চাৰিআলিত আয়োজন কৰিছে দিহা নামৰ দুদিনীয়া কৰ্মশালা। সিঙৰাপাৰা প্ৰেক্ষাগৃহত অনুষ্ঠিত হৈছে কৰ্মশালা। অসমৰ বিভিন্ন ঠাইৰ মহিলাসকলক দিহা নামৰ প্ৰশিক্ষণ প্ৰদান কৰিছে কৰ্মশালাত। প্ৰশিক্ষক অমিয়া নেওকলিতাই প্ৰদান কৰিছে এই প্ৰশিক্ষণ। সংখ্যালঘু ৰাইজৰ মাজত প্ৰচাৰ শোণিতপুৰ লোকসভা সমষ্টিৰ আপৰ প্ৰাৰ্থী ঋষিৰাজ কণ্ডিন্যৰ। এইবাৰ লোকসভা নিৰ্বাচনত কংগ্ৰেছ বিজেপিৰ সলনি আপক আদৰিবলৈ আহ্বান ঋষিৰাজ কণ্ডিন্যৰ। কৰিমগঞ্জ লোকসভা সমষ্টিৰ বাবে মুঠ 25গৰাকী প্ৰাৰ্থীয়ে দাখিল কৰিছে মনোনয়ন পত্ৰ। উল্লেখযোগ্য যে 60% সংখ্যালঘু মুছলমান সম্প্ৰদায়ৰ ভোটাৰ থকা লোকসভা সমষ্টিত এইবাৰ হ'ব কঠিন যুঁজ। উল্লেখযোগ্য যে 3 এপ্ৰিলত বিজেপিৰ প্ৰাৰ্থী কৃপানাথ মাল্লাৰ হৈ মুখ্যমন্ত্ৰীয়ে চলাইছিল নিৰ্বাচনী প্ৰচাৰ। কৰিমগঞ্জৰ কংগ্ৰেছ প্ৰাৰ্থী হাফিজ ৰছিদ আহমেদ চৌধুৰীক লৈ অসন্তুষ্ট কৰিমগঞ্জ কংগ্ৰেছৰ প্ৰায় সংখ্যক সমৰ্থক হাফিজ ৰছিদ আহমেদ চৌধুৰীৰ বিৰুদ্ধে মুকলিকৈ ক্ষোভ প্ৰকাশ কৰিছে পাথাৰকান্দিৰ একাংশ মহিলা কংগ্ৰেছী। হাফিজ ৰছিদ চৌধুৰীয়ে মনোনয়ন দাখিল কৰাৰ দিনটোতে পাথাৰকান্দিৰ 12খন জি পি পদাধিকাৰীক লৈ সংবাদমেলৰ আয়োজন কৰিছে। চৌধুৰীৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰিছে। যুৱ কংগ্ৰেছৰ জিলা নাছিৰ উদ্দিনসহ আন 6গৰাকী যুৱ কংগ্ৰেছীক বহিষ্কাৰ কৰাক লৈ। মঙ্গলদৈত ৰঙালী গাধৰাৰ প্ৰস্তুতি তুংগত। বিহুৰ আখৰাত বিহুৱা নাচনীসকল ব্যস্ত থকা সমান্তৰালকৈ তাঁতশালত ব্যস্ত শিপিনীসকল। প্ৰায় 5 শতাধিক বিহুৱান সাজু কৰি তুলিছে শিপিনীয়ে। মৰাণগৰৰ দোকানে দোকানে প্ৰাৰ্থী তপন কুমাৰ গগৈ হৈ নিৰ্বাচনী প্ৰচাৰ মন্ত্ৰী যোগেন মোহনৰ। বিজেপিৰ প্ৰচাৰ পত্ৰ বিতৰণ কৰাৰ লগতে তপন কুমাৰ গগৈক ভোট দিবলৈ আহ্বান যোগেন মোহনৰ। ডিব্ৰুগড় তুংগত প্ৰতিটো ৰাজনৈতিক দলৰ নিৰ্বাচনী প্ৰচাৰ। বৃহস্পতিবাৰে নিশা অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈ প্ৰচাৰৰ মাজতে উপস্থিত হৈ জেৰাই গাঁৱৰ পৰেশ বৰুৱাৰ বাসগৃহ। বিজেপিক তীব্ৰ সমালোচনা লুৰিণজ্যোতি গগৈৰ। বিজেপিয়ে অৰুণোদয় আঁচনিৰে বেআইনীভাৱে প্ৰচাৰ চলাই বিজেপি চিহ্ন থকা ফৰ্ম বিলাই মানুহৰ পৰা ভোট বিচাৰিছে বুলি মন্তব্য কৰিছে লুৰিণজ্যোতি গগৈয়ে। আমিনগাঁও উত্তৰ গুৱাহাটীত ভূমাফিয়া দালালৰ দপদপনি। আমিনগাঁৱৰ জলাশয় দখল কৰিছে বিজেপি নেতা যাদৱ হালদাৰ আৰু চেৰু খানে। উত্তৰ গুৱাহাটীৰ ৰাজহ চক্ৰৰ নুমলী জলাহ ৰাজহ গাঁৱৰ 329 নম্বৰ দাগৰ 16 বিঘা 4 কঠা চৰকাৰী ভূমি দখল কৰা হৈছে। বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত দেশী বিদেশী পৰ্যটকৰ ভিৰ। প্ৰায় প্ৰতিটো দিনেই পৰ্যটকসকলে লাভ কৰিছে ৰোমাঞ্চকৰ অভিজ্ঞতা। হাতী চাফাৰী আৰু জীপ চাফাৰী কৰি কাজিৰঙাৰ মনোৰম পৰিৱেশৰ আনন্দ লৈছে পৰ্যটকসকলে। চামগুৰি আমনিত গৰু চোৰৰ উপদ্ৰৱ। CCTV কেমেৰাত বন্দী হৈছে গৰু চুৰিৰ দৃশ্য। তনুজ ৰয় শৰ্মা আৰু ব্যক্তিজনৰ ঘৰৰ পৰা চোৰে এখন বাহনত উঠাই নিলে গৰু। চামগুৰি আৰক্ষী থানাত এজাহাৰ দাখিল। ভুক্তভোগীৰ পাঞ্জাৱত জিলিকিল ধুবুৰী গৌৰীপুৰৰ জীয়ৰী হিমাশ্ৰী শৰ্মা। 37তম আন্তঃমহাবিদ্যালয়ৰ ৰাষ্ট্ৰীয় যুৱ মহোৎসৱৰ শাস্ত্ৰীয় নৃত্যত ভাৰতৰ ভিতৰতে 3য় স্থান দখলেৰে জিলিকিল হিমাশ্ৰী শৰ্মা। মাজুলীৰ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ উপস্থিত মন্ত্ৰী অজন্তা নেওগ, অতুল বৰা আৰু কেশৱ মহন্ত। তপন গগৈ হৈ মাজুলীৰ বিভিন্ন প্ৰান্তত প্ৰচাৰ অভিযানত অংশগ্ৰহণ কৰিব কেইবাগৰাকী 3গৰাকী মন্ত্ৰী। সমাগত ৰঙালী বিহু জাপি নিৰ্মাণ কৰা নলবাৰী শিল্পীসকলৰ ভীষণ ব্যস্ততা। নলবাৰী দীঘেলী, মুখগুচি, খুটাৰকুচিত আদি গাঁৱত জাপি নিৰ্মাণত ব্যস্ত শিল্পীসকল। শেহতীয়াকৈ জাপিয়ে GI টেগ পোৱাৰ পিছতে উচিত মূল্য পাব বুলি আশাবাদী জাপি শিল্পী। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত পৰ্যটকৰ কেমেৰাত বন্দী প্ৰকাণ্ড ঢেকীয়াপতীয়া এটা বাঘৰ দৃশ্য। বুঢ়া পাহাৰ বনাঞ্চলত বাঘৰ ধেমালিৰ দৃশ্য বন্দী হোৱাৰ বিপৰীতে বাগৰি বনাঞ্চলত এটা প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘে জিপচিৰ সন্মুখেদি পৰ্যটক পথ পাৰ হোৱাৰ দৃশ্য বন্দী কৰিবলৈ সক্ষম হয় টুৰিষ্ট গাইড আনাৰ হুছেইন। গুৱাহাটীৰ 6 মাইলৰ পৰা দীপ্তি দাস নামৰ এগৰাকী অৱসৰপ্ৰাপ্ত বিষয়াৰ গাড়ীৰ পৰা ডকাইতৰ দলে কাঢ়ি লৈ গ'ল টকাৰ বেগ। বেগটোত আছিল নগদ 40,000 টকা আৰু বহু গুৰুত্বপূৰ্ণ নথি পত্ৰ। ঘটনাক লৈ দিছপুৰ থানাত এজাহাৰ দাখিল কৰিছিল যদিও কোনো ধৰণৰ কুকুত্ৰ উলিয়াব নোৱাৰিলে দুই ডকাইতে। এখন ব্যৱসায়িক প্ৰতিষ্ঠানৰ CC কেমেৰাত সমগ্ৰ দৃশ্য বন্দী হৈছিল যদিও দিছপুৰ আৰক্ষীয়ে সেই ফুটেজ সংগ্ৰহ নকৰাৰ অভিযোগ তুলিছে ভুক্তভোগী মহিলাসকল। বিহুৰ বতৰত আপোনজনৰ বিহুৱান এখন দিবলৈ তাতখালত ব্যস্ত কিপিনীসকল বাইহাটা চাৰিআলিটো দেখা গ'ল কিপিনীসকলৰ ব্যস্ততা লগে ভাগে মিলি বিহুৱান তৈয়াৰ কৰাৰ বাবে তাতখালত ব্যস্ত হৈ পৰিছে কিপিনীসকল নিৰ্বাচনৰ প্ৰাকখনত কংগ্ৰেছৰ ব্যাপক খহনীয়া অব্যাহত ৰখাৰ সময়তে গহপুৰ কংগ্ৰেছৰ দেখা গৈছে উলুটা ছবি গহপুৰৰ ৰাজগড়ত কংগ্ৰেছৰ যোগদান কাৰ্যসূচী কংগ্ৰেছৰ যোগদান কৰিলে আহৈ শতাধিক লোকে বিশ্বনাথ জিলা কংগ্ৰেছৰ উদ্যোগত পূব ছয়দুৱাৰ ব্লক কংগ্ৰেছৰ সহযোগত এই যোগদান কাৰ্যসূচী অনুষ্ঠিত হয় বিজেপি তথা অন্যান্য দলৰ প্ৰায় 250 গৰাকী লোকে যোগদান কৰিছে কংগ্ৰেছৰ অসমৰ নিৰ্বাচনী প্ৰচাৰ চলাব প্ৰধানমন্ত্ৰী আৰু গৃহমন্ত্ৰীয়ে ইয়াৰ সমান্তৰালভাৱে পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱান মানেও চলাব অসমৰ প্ৰচাৰ নিৰ্বাচনী পৰিৱেশ ৰণাংগণত পৰিণত হোৱাৰ লগে লগে এতিয়া ষ্টাৰ কেম্পেইনাৰ হিচাপে অসমলৈ আহিব ৰাষ্ট্ৰীয় নেতাসকল চৌকজৰ উত্তৰ দিবলৈ সাজু হৈছে আব্দুৰ ৰছিদ মণ্ডল ধুবুৰী কংগ্ৰেছ প্ৰাৰ্থী বিচৰা নাই মই নিৰ্বাচনী প্ৰচাৰ চলোৱা প্ৰাৰ্থীয়ে যদি বিচাৰিবলৈ নকয় তেন্তে মই কেনেকৈ প্ৰচাৰ যাম বুলি সংবাদমেলত মন্তব্য কৰিছে ৰছিদ মণ্ডলে ৰকিবুল হুছেইনে মনোনয়ন পত্ৰ দাখিল অনুষ্ঠিত থকা নথকা এতিয়াই ক'ব নোৱাৰো বুলি মন্তব্য কৰিছে বিপৰীতে সমগ্ৰ অসমতে কংগ্ৰেছৰ জয় হ'ব বুলি মন্তব্য আব্দুৰ ৰছিদ মণ্ডলৰ আনহাতে ৰকিবুল হুছেইনৰ প্ৰচাৰ নচলালৈ মীৰা মৰ্থকৰ প্ৰচাৰ ব্যস্ত থকাৰ কথা অৱগত কৰিছে বিধায়কগৰাকী বিজেপি তীব্ৰ কটাক্ষ ইউজি ব্ৰহ্মৰ বিপিএফক তীব্ৰ কটাক্ষ ইউজি ব্ৰহ্মৰ চুকুৰ আলী হাগৰাৱা মহিলাৰী দুৰ্গা দাস বৰুৱা একেই বুলি কটাক্ষ ইউজি ব্ৰহ্মৰ বিপিএফৰ এতিয়া কোনো অস্তিত্ব নাই বুলি মন্তব্য ইউজি ব্ৰহ্মৰ মাজুলী দুদিনীয়া প্ৰচাৰ সামৰি যোৰহাটৰ অভিমুখে ৰাওনা কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈ মাজুলীৰ পৰা যোৱাৰ সময়ছোৱাত গৌৰৱ গগৈ ক'লে সংসদত মণিপুৰৰ হৈ যেনেদৰে মাত মাতিছিলোঁ ঠিক একেদৰে মাজুলীৰ হৈ মাত মতাৰ হেঁপাহ আছে আৰু এয়া আছিল আজি দ্ৰুত সংবাদ নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল বাতৰি আগবঢ়াইছে।